আজি আমি গৈ আছো এখন বহু চৰ্চিত চিনেমা চাবলৈ, যাক সকলোৱে চাই আহি কৈছে যে ছোৱালীসকলে বোলে চিনেমাখন চাব লাগে। গতিকে আজি আমিও কেইজনীমান ছোৱালী লগ হৈ পেলাই কেৰেলা ষ্টৰীখন চাবলৈ ওলাইছোঁ। আৰু আটাইতকৈ জমনি কথা হৈছে যে মই সৰুতে আমাৰ জামুগুৰিত যেতিয়া হল আছিলে সৰুকৈ, তেতিয়াই মই চিনেমা চোৱা, আৰু ডাঙৰ হলত মই চিনেমা চোৱাৰ এক্সপিৰিয়েঞ্চেই নাই। নাহিব কথাটো শুনি, কিন্তু একেবাৰে সঁচা কথা। আৰু সেইকাৰণে আজি ওলাইছোঁ, কেনেকুৱা লাগে চাওঁগৈ হলত চিনেমা চাই পেলাই। যিহেতু হল নাই, আমি যাম এতিয়া বঙাইগাঁৱলৈ আৰু 8:30 বজাতে যোৱাৰ কথা আছিলে। যি হৈছে ছানডে, চবৰে কামো থাকে, কিন্তু ছানডে সকলোৱে কাম বন কৰি পেলাই ৰেডি হৈছে। মই অলপমান দেৰি হৈ গৈছে আৰু সেইকাৰণে এতিয়া আহিব আৰু ফোন কৰিছিলোঁ। গতিকে আপোনালোকক দেখুৱাই থাকিম কি কি কৰোঁ আজি। যিহেতু নতুন কিবা এটা ঠাইলৈ গ'লে মই সদায় ভিডিঅ' এটা কৰি সেই মেমৰি হিচাপে ৰাখি থওঁ আৰু আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। গতিকে আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব, আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে প্লিজ ছাবস্ক্ৰাইব এটাও কৰি দিব। গতিকে ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। আৰু এয়া আমি বাছেৰে বঙাইগাঁৱলৈ আহিলোঁ আৰু আহি পাই গ'লোহি। বৰ বেছি দূৰ নহয় যিহেতু। হেৰি কৰা মানুহকেইজনী কোনকেইজনী এবাৰ আজি কেনেকুৱা অনুভৱ, কেনেকুৱা এক বছৰ কৰি চাকৰি? এতিয়া আকৌ নতুন নতুন চাকৰি পোৱা, আকৌ পাৰ্টি লাগিব আমাক, হয়নে? আমাৰ পুৰণা চাকৰি অভিজ্ঞতা ভাল। ইয়াতে উঠিব পাৰিবা। জীয়ৰী ছোৱালী কি কৰিব লাগে কথা কওকচোন, জীয়ৰী ছোৱালী কথাটো কৰি দিয়কচোন। জীয়ৰী ছোৱালী ৰাতিপুৱা সোনকালে থাকি দিব লাগে, বোৱাৰী ছোৱালী অলপ দেৰিকে হ'ব লাগে, বোৱাৰী মানুহ দেৰিলৈকে হ'ব লাগে, ছোৱালী মানুহ সোনকালে কাম কৰিব লাগে, প্ৰেক্টিকেল কৰিব লাগে ন, তেতিয়াহে পাৰিব। মই এক্সপিৰিয়েঞ্চ হৈ গ'লো ছোৱালী। দিনটোৰ ফাৰ্ষ্ট খেলিমেলিটো আৰম্ভ হৈছিলে আমাৰ এই খেতে আহিব লাগিছিল টেম্পুত। আহিলোঁ ধমধমত, আৰু ধমধমখন সেইফালেদি পাৰ হৈ যাবলৈ নিদিয়ে তেওঁলোকে, কিন্তু কিবা এটা মেনেজ কৰি তেওঁ আমাক সেইফালেদি নিনি পেলাই বেলেগ এফালে লৈ গ'লগৈ। আৰু এতিয়া আমি গৈ আছোঁ পাৰ্ক এখনলৈ। যিভাৱে পাৰ্কখনলৈ গৈছিলোঁ কি ওলাল চাই থাকিবচোন। টেঙা পানী খাওক, কেনেকুৱা হৈছে, টেষ্টি নে? মই দৈয়ে নাখাওঁ, দহিয়ে নাখাওঁ মই। মই দৈ নাখাওঁ কাৰণে দহি ফুচকা নাখালোঁ, আৰু চিম্পুল ফুচকাও মই নাখালোঁ। দিনটোলৈ বৰ শান্তি কৰে এইবোৰ খাই ল'লে ৰাতিপুৱাই। মই
একো নাই ইয়াত আছিলে একুৰিয়াম কিন্তু এতিয়া বন্ধ হৈ আছে সেইটোও চাবলৈ নাপালোঁ আৰু পাৰ্কখনত আহি একোৱে ভাল চাবলৈ একো নাই আমাৰ এনেই অহা হ'ল ইয়ালৈ আকৌ আমি এতিয়া যামগৈ মোৰ ইয়াতো আছে চিনেমা চাব পৰা এতিয়া আমি বঙাইগাঁও চেলফি পইণ্টটোৰ ভিতৰতো আনকি আমি সোমাব নোৱাৰিলোঁ সেইখনো আবেলিহে খোলে বাৰু এতিয়া আমি আহি পালোহি আকৌ মলটোলৈ যাৰ ওপৰত আছিলে চিনেমা হলটো আৰু এয়া চবেই ঘূৰি ফুৰিছে ব্ৰেণ্ডবিলাকৰ বস্তুবোৰ চাই চাই ঐ এইডোখৰৰ দাম 1700 টকা এইডোখৰৰ দাম 1700 টকা মানে এলিগেণ্ট লাগে আৰু এতিয়ালৈকে জীৱনত প্ৰথমবাৰ KFCলৈ আহিছোঁ দেই মই মিছা কথানো কেলৈ ক'ম বস্তুবোৰ দেখি নামো নাজানো ন দুই পিচ এক পিচ তিনি পিচ পিচ হিচাপ কৰি থাকোঁতে গৈছে ফটো এখন উঠিব নেকি আমাৰ ভিডিঅ' নীতি এয়া চলি আছে চিকেন উইংছ আৰু চিকেন লেগ পিছৰ স্পেচিয়েলিটি কি KFCৰ কিয় অকল KFCলৈ আহে এইটো খাবলৈ কৈ থকা হৈছে ইয়াতে একো নহয় একো নহয় আমাৰ বাইদেউ ভয় কৰে এইটো বেছি সুস্মিতা যিটো কথাত ভয় কৰি আছিলে লিফ্টত সেইটোৱে হ'ল লাইটটো গুচি গ'ল আমাৰো পিছে ভয় লাগিছিলে আমি বহুত সময় ৰখি থাকিবলগীয়া হৈছিলে তেনেকে গুহা মাজেদি যাব লাগে দেখোন
এখন মৰিব লাগিব ফুড আছে border police will be part of this interrogation he's the chief interrogation officer of UN army mr akram julia peter roth and আঢ়ৈ ঘণ্টা চিনেমাখন চাই আমি ওলাই আহিলোঁ আৰু চিনেমাখন চাই খুব ভাল লাগিলে আমাৰ বাই বাই দি দিয়া সবৰে আকৌ ভিডিওটো চাই ভাল পালে আৰু আপোনালোকেও সময় উলিয়াই চিনেমাখন চাব আজিৰ এই বিশেষ দিনটো আপোনালোকক দেখুৱালোঁ লগ পাম নেক্সট ভিডিঅ'ত